নমস্কাৰ, পুনৰ আগবাঢ়িছো খবৰ মাজলৈ। আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন বক্সাৰ তথা অসম তনয়া লাভলীনা বৰগোহাঁইলৈ অসম সৌৰভ বঁটা ঘোষণাৰ পাছতেই উৎফুল্লিত পিতৃ মাতৃ। উল্লেখ্য যে বৰপথাৰৰ জীয়ৰী লাভলীনা বৰগোহাঁইলৈ ৰাজ্য চৰকাৰে অসামৰিক সন্মান অসম সৌৰভ বঁটা আগবঢ়োৱাৰ ঘোষণা কৰিছে। এই বঁটা ঘোষণাৰ পাছতেই উৎফুল্লিত লাভলীনাৰ পিতৃ মাতৃ। পিতৃ টিকেন বৰগোহাঁই ৰাজ্য চৰকাৰক ধন্যবাদ জনোৱাৰ লগতে লাভলীনাৰ বাবে গৌৰৱৰ মুহূৰ্ত বুলি সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে। হয়, অসম চৰকাৰে শেহতীয়াকৈ আমাৰ ছোৱালীলৈ অসম সৌৰভ বঁটা আগবঢ়াইছে আৰু আমি পৰিয়ালৰ তৰফৰ পৰা অসম চৰকাৰ, বিশেষকৈ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ লাভলীনালৈ এই বঁটা আগবঢ়োৱাৰ বাবে। আৰু আমি পৰিয়ালে অত্যন্ত সুখী যিহেতু এই বঁটা প্ৰথমবাৰৰ বাবে প্ৰৱৰ্তন কৰিয়ে আমাৰ ছোৱালীক যেতিয়া বাছনি কৰিছে আমি মানে বহুত সুখী আৰু ভাল লাগিছে, যথেষ্ট ভাল লাগিছে। তাইক এতিয়ালৈকে অৱশ্যে এই কথাটো আমি এবাৰ কৈছিলোঁ অকণমান আগতেই, তাই অৱশ্যে গম পোৱা নাই, আমাৰ ফালৰ পৰাই গম পাইছে। আৰু তাই এতিয়ালৈকে আমি তাই মুম্বাই গৈ আছে, মানে মুম্বাই যোগ গৈ থকাৰ কাৰণে আমি এই বিষয়ে কথা পাতিব পৰা নাই। তাই মুম্বাইলৈ কিবা নিজৰ কামতে গৈছে, প্ৰশিক্ষণ তাই বেংগালোৰত লৈ আছে আৰু এইকেইদিন কণ্টিনিউ প্ৰশিক্ষণ লৈ আছে। তাই হয়তো আহিব ডিচেম্বৰতে ঘৰলৈ, এই সিমানেই আৰু। তাই আৰু বিশেষকৈ আমি পিতৃ মাতৃ হিচাপে অত্যন্ত সুখী মানে। আপোনাৰ যদি জীৱনত কিবা সমস্যা হৈছে তেন্তে আজিয়েই আহক পণ্ডিত ৰমেশ চন্দ্ৰ শাস্ত্ৰীজী মহাৰাজৰ ওচৰলৈ। ব্যৱসায় লোকচান, সন্তানহীন, বিয়াত বাধা, প্ৰেম বিবাহ আদি বিভিন্ন সমস্যাৰ সমাধান দিব মা কালীৰ ভক্ত পণ্ডিত ৰমেশ চন্দ্ৰ শাস্ত্ৰীজী মহাৰাজে। নগাঁও চহৰৰ হোটেল বিদিশাৰ 216 নং কোঠালীত লগ পাব পাৰিব। বলিউডৰ বহু অভিনেতা অভিনেত্ৰীৰ ভাগ্য গণনাকাৰী পণ্ডিত ৰমেশ চন্দ্ৰ শাস্ত্ৰীজীক নগাঁৱত 3 ডিচেম্বৰৰ পৰা প্ৰতিদিনে লগ পাব পাৰিব হোটেল বিদিশাত। যোগাযোগ 9708617478।